এই মুহূর্তে অকমবাকী রাজক জনাইছো আনৰ ডাঙৰ খবৰ কি ন কোটি কোটি লোকে লাভ কৰিব চৰকাৰী ধন চলিত মাহতে চৰকাৰৰ পৰা ধন লাভ কৰিব হিতাধিকাৰীয়ে পিএম কিষাণৰ হিতাধিকাৰীলৈ সুখবৰ এই মুহূৰ্তে অকমবাকী রাজক জনাইছো আন এটা ডাঙৰ খবৰ কি ন যদি আপুনি এখন কৃষক তেন্তে আপোনালোকে লাভ কৰিব পাৰিব 2000 কোটি টকা শীঘ্ৰে 14 নম্বৰ কিস্তি মুকলি কৰিব মোদী চৰকাৰে এই মুহূৰ্তে চলাইছো অসমবাসীৰ এজন ডাঙৰ খবৰ কি ন 15 জুলাইৰ ভিতৰত কৃষকৰ একাউণ্টত থম হোমৰ সম্ভাৱনা আৰু এয়াও ঘোষণা কৰিছে এই মুহূৰ্তে চলাইছো ডাঙৰ খবৰ কি ন বছৰত তিনিবাৰকৈ প্ৰতিটো কিস্তিৰ বাবদ চৰকাৰে আপোনালোকক প্ৰদান কৰে 2000 কোটি টকা ডাইৰেক্ট বেংক একাউণ্টত যদি আপোনালোকৰ পিএম কিষাণ লিষ্টত নামটো অন্তৰ্ভুক্ত হৈ আছে তেন্তে লাভ কৰিব পাৰিব আপুনি এই টকাটো 14 নম্বৰ কিস্তিৰ ধন পাবলৈ শীঘ্ৰে কৰক এই কাম যদি আপোনালোকে 14 নম্বৰ ইনষ্টলমেণ্টটো পাব খোজে অতি শীঘ্ৰে কৰিব লাগিব এইটো কাম যদি নকৰে তেন্তে কিন্তু নাপাব সম্পূৰ্ণ কৰিব লাগিব ইকেৱাইচিৰ কাম যদি আপুনি এতিয়ালৈকে ইকেৱাইচি কৰা নাই অতি শীঘ্ৰে কৰিব লাগিব আপোনালোকৰ ইকেৱাইচি শীঘ্ৰে সঞ্চয় বেংক একাউণ্টৰ সৈতে সংযুক্ত কৰক আপোনালোকৰ আধাৰ কাৰ্ড আৰু যদি আপুনি এতিয়ালৈকে আপোনালোকৰ বেংক একাউণ্টৰ লগত আপোনালোকৰ আধাৰ কাৰ্ডটো লিংক কৰা নাই অতি শীঘ্ৰে আপোনালোকৰ বেংক একাউণ্টৰ লগত আধাৰ কাৰ্ডটো লিংক কৰক 14 নম্বৰ কিস্তি কেৱল আধাৰ সংযোজিত বেংক একাউণ্টলৈ প্ৰেৰণ কৰা হ'ব ইয়াৰ ডাঙৰকৈ ঘোষণা কৰিছে আপোনালোকৰ 14 নম্বৰ যিখন ইনষ্টলমেণ্টটো চৰকাৰে প্ৰদান কৰিব যি সকলো ব্যক্তিৰ বেংক একাউণ্টৰ লগত আধাৰ কাৰ্ডটো লিংক আছে অকল সেই অকল ব্যক্তিয়ে লাভ কৰিব পাৰিব এই ধনসমূহ বেংক একাউণ্টৰ সৈতে আধাৰ লিংক নকৰিলে বঞ্চিত হ'ব আঁচনিৰ ধন লাভৰ পৰা আৰু যদি আপুনি এতিয়ালৈকে আধাৰ কাৰ্ডৰ লগত বেংক একাউণ্টটো লিংক কৰা নাই তেন্তে কিন্তু আপুনি লাভ কৰিব নোৱাৰিব চৰকাৰৰ এই অবিলাসী আঁচনিৰ টকা আৰু মুকলি কৰা হৈছে হেল্পলাইন নম্বৰ তাৰখন এখন হেল্পলাইন নম্বৰ মুকলি কৰা হৈছে সবিশেষ জনাই চাই থাকক যোগাযোগ কৰক 03612400213 03612800213 নম্বৰত অতি শীঘ্ৰে যোগাযোগ কৰক অথবা যোগাযোগ কৰক বেংক শাখা অথবা ডাকঘৰৰ সৈতে নমস্কাৰ অসমবাসী ৰাইজক জনাইছো ডাঙৰ খবৰ কিয়নো আধাৰ কাৰ্ডক লৈ জৰুৰী খবৰ ঘোষণা কৰিছে প্ৰতিগৰাকী আধাৰ কাৰ্ডৰ গৰাকী লৈ বিশেষ ৰেহাই বিনামূলীয়াকৈ কৰিব পাৰিব আধাৰ কাৰ্ডৰ সংশোধন 14 ছেপ্টেম্বৰলৈ বিনামূলীয়াকৈ সংশোধন কৰিব পাৰিব আধাৰ কাৰ্ড আপোনাৰ আধাৰ কাৰ্ডটো যদি আপোনালোক কোনো ধৰণৰ সংশোধন কৰিব লগা থাকে তেনে ক্ষেত্ৰত আপোনালোকে 14 ছেপ্টেম্বৰলৈ কৰিব পাৰিব এই মুহূৰ্তে অসমবাসী ৰাজক জনাইছো ডাঙৰ খবৰ কিয়নো নাম ঠিকনাত ভুল থাকিলে বিনামূলীয়াকৈ কৰিব পাৰিব খুদৰণি আধাৰৰ নথি পত্ৰ আপডেট কৰাৰ বাবে আদায় দিব নালাগে কোনো ধৰণৰ মাচুল আপোনালোকৰ আগতে কিন্তু পে'মেণ্ট কৰিব লাগিছিল এতিয়া কিন্তু আপোনালোকে কোনো ধৰণৰ পে'মেণ্ট কৰিব নালাগে আপোনালোকে কিন্তু নিজেই আপোনালোকৰ স্মাৰ্টফোনৰ সহায়তে কৰিব পাৰিব এই মুহূৰ্তে অসমবাসী ৰাজক জনাইছো ডাঙৰ খবৰ কিয়নো UIDAI জাৰি কৰিছে বিশেষ নিৰ্দেশনা কেনেকৈ আধাৰ কাৰ্ডত থকা আপোনাৰ পৰিচয় সংশোধন কৰিব মাই আধাৰ পৰ্টেলৰ জৰিয়তে সংশোধন কৰিব পাৰিব পৰিচয় তথা ঠিকনাৰ তথ্য আধাৰ কাৰ্ডক লৈ জৰুৰী খবৰ ঘোষণা কৰিছে এই মুহূৰ্তে অসমবাসী ৰাইজক এইখিনি পুৰো এটা ইনফৰ্মেশ্যন দিবলগীয়া আছিলে ভিডিঅ'টি ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ কৰিব আৰু যদি এতিয়ালৈকে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেন্তে চেনেলটো তলৰ পৰা ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব চ' থেংক ইউ ফৰ ৱাচিং ফুল ভিডিঅ'